অসমৰ বিশিষ্ট সংগীত শিল্পী তথা সংগীত সাধক ভূপেন উজিৰৰ স্মৃতিত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাগৃহত আয়োজন কৰা হৈছে। এই অনুষ্ঠানৰ গুৱাহাটী চিনে মিউজিচিয়ান এছ'চিয়েচন আৰু শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ সমাজৰ সহযোগত অনুষ্ঠিত হৈছে এই অনুষ্ঠান। শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ সমান্তৰালকৈ সাংস্কৃতিক সন্ধিয়াৰো আয়োজন কৰা হৈছে। এই অনুষ্ঠানত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে পদ্মভূষণ উষা উত্থুপ, জে পি দাস, ডক্টৰ লক্ষ্যপীৰা দাস, মনীষা হাজৰিকা, মালবিকা বৰাৰ লগতে একালৰ সতীৰ্থসকল আৰু বহু গণ্যমান্য ব্যক্তি। অনুষ্ঠানত সংগীত শিল্পী ভূপেন উজিৰৰ স্মৃতিত শব্দ সুৰেৰে সমাজ গঢ়োতা সংগীতৰ খনিকৰ শীৰ্ষক এখন স্মৰণিকাও উন্মোচন কৰা হ'ল। প্ৰয়াত ভূপেন উজিৰৰ স্মৃতি পৰি ভাৰতৰ জনপ্ৰিয় কণ্ঠশিল্পী তথা পদ্মভূষণ বঁটাপ্ৰাপক উষা উত্থুপে অনুষ্ঠানত গীত পৰিৱেশন কৰে। Talk about Bhupen Uzir, and Bhupenda is one of our one of Assam's, or shall I say, Assam. Sirf Assam ne, India ke bahut well-known music director hain, lekin Assam mein sabse popular hain. Aur mujhe bahut khushi bhi hui ki main aa saki yahan pe, aur aaj unke saath yani unke family ke saath time bita saki, aur unka unke family to yahi hain. जो हैं आप लोग सब, जो मीडिया के लोग हैं, जो म्यूज़िक फ्रटर्निटी के हैं, जो हमारे सामने बैठे थे ऑडियंस में, जस्ट फंटास्टिकली ऑर्गेनाइज्ड. और आई एम रियली ग्रेटफुल टू द पीपल हु केम, यानी जो लोग किए हैं इस ऑर्गेनाइज, यानी ऑर्गेनाइज दिस होल फंटास्टिक इवनिंग. कारण व्हाट डज अ म्यूजिशियन वॉन्ट, फाइनली क्या चाहते हैं आर्टिस्ट, क्या चाहते हैं.